सारी ताल भी पूरा के बारे किसे पूरा फाइनली बहु लग पालू बहु कितना हुआ स्वागतम तुम्हारे चैनल रंजन ब्लॉग आमार चंद्रमा रेडी करिलु कारण इखन नाम थैछो चंद्रमा मोर स्पेशल सपनर गाड़ी नाम चंद्रमा जी न क्यों आज जबलू सर्वगत कारण आपन जाने आज कृष्ण जन्माष्टमी कारण आज हम 9 तारीख आज सोमवार आज कृष्ण जन्माष्टमी आम गई आसो जी पार देखाम अपना चार भिडियो और भल पाले लाइक शेयर सबसक्राइब कर दी नपहरबा तेज एक्टा रास्ता तो मैं भिडिओ कर गाड़ी चलो लगे और इन मैं स्मार्ट नाब पारिम और कौन रकम आपन सब ते गई डायरेक्ट देखाम फाइनली पाल मैं इतना আমার চন্দ্রমাক হলো আর এটা যাও আমার ফিনিহুন দোকান দিছে তে ধুনিয়া করি আর ইটু স্কুল এটা গই আছে আমি সাইডি বসন হলো সাইডি বসন হলো এটা গই আছে মানু তোমার মানু আরম্ভ হইছে মন্দির জবাই মানে আরম্ভ হইছে এনেকে আরম্ভ হইছে হে আছে না করা করে না খাং ওই दुकान पहाड़ी Finally, oh my God! नलाखन जाऊंगे आटो हक तो इंदो हक सक केने के साथी जलाम आरो के ताके सक्स मेन गेट खनो सक्स मेन गेट तो सक ओ केने के साथी दिम सक अखन को हवात करो बेसी माने सारो पिने दिसे साथी जलाबा किंतु तथापियो बोल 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 हाई पे रखे सुन के असम्भव मोर अवस्था एकदम बेहाल आन पहरी गई कि मानने की कम गरम गरम बहुत और मानु असंख्य असंख्य ओम नमः शिवाय हरि बोल अल गस तल रखा मेकअप कर আমি ওতে রখা অলপ মজা লাগছে এতে ঠান্ডা লাগছে আমার গার্মেন্টে রেখা পাইছো হ্যাঁ পা মজা লাগছে এতে কিন্তু পুরা ঠান্ডা পুরা ঠান্ডা পড়ে গেছে বহুত ভালো লাগছে ঠান্ডা হ্যাঁ
এই কৃষ্ণ জন্মাষ্টমীত এনেকুৱা ভিৰ হয়ে আৰু ইবাৰ আৰু মানে অভাৰ আৰু অৱস্থা বেয়া চাওক ইয়াত ভজনৰ কাৰণে টিকেট দি আছে আজি অসমখনা আহ এইবিলাক মেকআপ খতম রান্না খেয়েছে নাকি হ্যাঁ হ্যাঁ রায় রাধা আর কি আছে মানুষের কারণে ভয় লাগছে তামান তামান কি কম আর এটা আর শিব মন্দির নতুনকে বনাইছে এটা মজা লাগছে ঠান্ডা খারাপ থরে থরে ওদের গরম লুকিয়ে দিলি গছত তলে তলে মজা লাগিছে ঠান্ডা কি নাই এইবিলাক ফাইনেলি ৰুমালখন কিনিলো মানে অশান্তি লাগছে মই ৰুমাল নহলে নহৰো লাগিব এনেকে আৰু দেখুৱাই এতিয়া সেইদলে যাম মেকআপ শেষ গৰম মেকআপ চেকআপ শেষ এই এৰি অ এই পইচা থোৱা অ অ ময়ো ভাবছো কিন্তু আজি মেকআপ শেষ ছোৱালী ভাষাৰ আজি হেৰি কৰিম আমাৰ হাই হেৰিৰ পৰা আহিম হা লাইচেন্স চাল হৈছে নাই তাৰপৰা আহিম অঁ নহয় এতিয়া নহয় একদম শেষ লাষ্টত হাই দিলি পূর্ণ রাধা নাই নাকি রাধা নাই বিচারিছি আরে ধরে অজয় অজয় রাধা নাই নাকি রাহুলর নাই মর নাই চারিটা আমি পুরো একেবারে সিঙ্গেল সিঙ্গেল কোনোবা আহিব মানে যদি আমার এই ওকে আছে রকি আছে
লাগে তাৰমানে একলা ঘৰ পুতে অ ঠিক আছে এনেকে অলপ সাইডাক ৰাধা কৃষ্ণ কৃষ্ণ ৰাধা কৃষ্ণ বেলেগ আৰু তো নিজৰ ৰাধা চা তে এনেকে আৰু আমি অলপ ঘূৰো বেলেগ না তে এনেকে ভালে ভাল ভাল ঠিক আছে বেলেগ ফোন লাগে বেলেগ বেলেগ ফোন লাগে বেলেগ ফোন গিলা লাগে নহয় রাধা কৃষ্ণ ফোন বিলাক লাগে রাধার ফোন বিলাক লাগে কৃষ্ণ ফোন বিলাক কোন যাবিতে কি কবিতে কি কবিতে তাকে তো দেখাই কৈ দিম আপনার তো সকল ডিটেল আমার গরখিয়া মন্দির মানে কইছে অকল মানে কি অকল মানুষখিনিকে দেখাই যাম আর বৃন্দাবনের পর হ্যাঁ একবার ফটো বেশি মারিব কি ফটো উঠিম আর তা ফটো ফটো আছে আমি গৈ আছো এতিয়া বৃন্দাবনত বৃন্দাবনত যাম এতিয়া মানে আমি যাই লাভ নাই তথাপি আমি যাওঁ আৰু না আমাৰ ভিডিঅ' আপোনালোকক খালি ভিডিঅ'খিনি দেখাৰ কাৰণেহে যাওঁ আৰু যাবি তুই উল্টা পাল্টা আছে তাকে মাথা আনকুরে মানে প্রেসার দিব আর এটা জায়গাতে আধা ঘন্টা দিয়ার ওলাহে ইফালে দিয়ে ওলা যাব লাগে না আমি সেই যাব লাগবো কিবা ইদিয়ে ওলাহে ৰবা এইফালে চাই দিনা অসুবিধা দে ছোৱালীটো ছোৱালী ল'ৰাটো ল'ৰা হ'ল ওলাই বাকী ওলাই
ওলাবো কিংকে নো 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 জক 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 ফাইনালি বিদ্যাবল কাহি গলো বল গজ দলত আৰু ইয়া দেখা কৈ আহে ৰাধা কৃষ্ণ দেখা পাইছো ইতিমধ্যে আৰু দেখো আপোনাৰ লগত আপোনাৰ লগত চাওক ভিডিঅত ৰাধা এণ্ড কৃষ্ণ চাওক আৰু ইয়াৰ বৰ গছ বহুত ডাঙৰ এফালে আশীর্বাদ লৈ আছে ইয়াত অকল মনৰ আশা পূৰণ হোৱাৰ বাবে গামোচা বান্ধি আছে ধুনীয়াকৈ ইয়াত চাওক এইবিলাক গামোচা গামোচা আৰু এইবাৰে এতিয়া ৰাধা দেৱী কৃষ্ণ দেৱী অল বৰগছ দহ চাওক না বহুত ডাঙৰ আৰু আপোনালোকক এটা বস্তু দেখুৱাম এই বস্তুটো চাওক এই বস্তুটো এনেকৈ লিখিছে মানে এইটো ভাল না বেয়া নাজানো কিন্তু গছডাল নাকাটালৈকে থাকিব আৰু কাটিলেতো গল কিন্তু গছডাল নষ্ট হৈ হৈছে চাওক এনেকৈ লিখিছে এইটো কিন্তু লিখিব নালাগে এইটো মানে এইটো লিখিলে এইটো আশা পূৰণ নহ'ব আৰু সেইটোৱে আৰু চাওক এইবিলাক লিখিব নালাগে এনেকৈ চেলফি মেইন সকলোৱে চেলফি কাৰণ হোৱাটছআপ ষ্টেটাছ মাৰিব লাগিব লগতে ফেচবুক ন সেইকাৰণে হাইয়েষ্ট মানে পপুলাৰ হৈছে ষ্টেটাছ আমাৰ ল'ৰাবিলাকৰ বেছি চখ নাই আপোনালোকক এই আমাৰ মন্দিৰটো জনপ্ৰিয় মন্দিৰটোতো আপোনালোকক দেখুৱাইছোঁ ইয়াৰ বিষয়ে অকণমান কৈছোঁ যিখিনি জানো সেইখিনি কৈছোঁ কিন্তু মানে বিশেষ আজি মানে কি অকল দেখুৱাই যাম মানে ৰাধাকৃষ্ণ আপোনালোকক চাওক যোনে যোনে অহা নাই এই মন্দিৰত আপোনালোকে চাওক আৰু ইয়াত মনৰ আশা পূৰণ হয় আহিলে জানাই যাৰ যি মনৰ আশা সকলো পূৰণ হয় অকল যে ৰাধাকৃষ্ণৰ কাৰণে পূৰণ হ'ব সেইটো নহয় অল এভ্ৰিথিংসকলৰ সমস্যা সমস্যা সমাধান হ'ব ইয়াত বিহুবান বান্ধিব লাগে লিখিব নালাগে বান্ধিব লাগে বান্ধিলেহে কামত দিয়ে চাৰ পিনে চাওক কিন্তু আৰু ইফালে ফ্ৰীতে খাদ্য দি আছে বিনামূলীয়া ভোজন হয় না দি আছে আৰু যদি আমি যাওঁ বা খাওঁ তে আপোনালোক সকলো দেখুৱাম আৰু গৰম তাতে বহুত গৰম এনেকৈ ভিডিঅ' বনাই গৈ আছোঁ আৰু দেখুৱাই আছোঁ চাই যাওক বেছি নকওঁ ধুনীয়াকৈ এনেকৈ গছৰ তলত ৰখিছে কিমান আৰু ঘূৰিব ময়ূৰৰ পাখি মানে এইটো কেমেৰাত চাব নকৰে ন চাওক ছাতি ধূপ আৰু এইফালে গামোচা একেটা ৰাস্তা খানিবে ৰাস্তা এইফালে ওলাব এইফালে যাব লাইন লাইন সৰু ৰাস্তা লাইন খানিবে ৰাস্তা সময় জানা আমারও এনেকে নহব সময় যা আমি এতিয়া ৰখি থাকিব লাগবো সাইড করে দি আর দুটা পার হয় আসুন আসুন চেষ্টা মই এনেকে চেষ্টা করে যাব লাগবো সাইড করে দিব লাগবো লাজ দিছে সেভ কবি নিজকে সেভ করে লো আর সাইড করে দিই আইতে ভালো লাগছে
মোলক তো আহিব নাই এতিয়ালৈকে আইন পাৰে ঘূৰি গৈছে লাগি হৈছে ৰজা ফাইনেলি মই আহি পালোঁ বুলি মোৰ লগটো আহি পোৱা নাই এতিয়ালৈকে অৱস্থা বেয়া একদম অ' মাই গড মানে এটা ৰাস্তাদি সোমাব লাগে এটা ৰাস্তাদিয়ে যাব লাগে আৰু ৰাস্তাটো হ'ল একদম সৰু ৰাস্তা মানে অৱস্থা একদম বেয়া আপোনালোকক দেখুৱাই গৈছোঁ ভিডিঅ'ত আজি আমাৰ অসংখ্য হৈছে অসংখ্য আৰু বৰষুণো আহে চাওক আহিব লাগে কাৰণ কৃষ্ণ এই টাইমত জন্ম হৈছে কৃষ্ণ জন্ম হোৱাৰ টাইমত পূৰা বৰষুণে বৰষুণ যি নহওক কিয় আৰু আপোনালোকক বেছি বিশেষকৈ বেছি আৰু ক'ব লগা নাই আৰু আমাৰ এই মন্দিৰটো আমাৰ বিখ্যাত মন্দিৰ বুলি ক'ম আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ চৰবুক মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোহাঁই স্থান আমাৰ বিখ্যাত কাৰণ জনপ্ৰিয় আৰু ইয়াত আমাৰ ইয়াত বৃন্দাবনত আহিলে সকলো মনৰ আশা পূৰণ হয় গামোচা বান্ধিব লাগে অ ৰাহুল ৰাহুল অ ৰাহুল ফাইনেলি ৰাহুল আহি পাল অৱস্থা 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 অলপ কওক ফিলিংছটো কওক অলপ ফাইনেলি মই কিবা কৰি আহি পাইছোঁ আৰু মই আহি পাইছোঁ আৰু বাইদেউ তিনিটা আগত আৰু মই পাছত মানে এনেকৈ আহিছোঁ হা এনেকৈ আহিছোঁ মানে অৱস্থা বেয়া বাইদেউ বৰফ খাইছে গৰমত লগ খাউৰিছে লগবিলাক হাওৰিছে ফোন কৰি আছে কাৰণ হাওৰিব দিছিল মই ৰাহুলক হাওৰাইছিলোঁ ইয়াত কাছ মাছ বহুত আছে ডাঙৰ ডাঙৰ আৰু বহুত বছৰ কাছ বহুত বছৰৰ কাছ আছে মাছ অঁ মাছবিলাক দেখিছে নিশ্চয় আৰু ইয়াত মুড়ি দিছে মাছে মুড়ি খায় অকল আৰু বেলেগ দিব নিদিয়ে অকল মুড়ি দিয়ে আৰু নানাম্বি দে বহুত দ আছে সাঁতুৰিব জানা দে নানাম্বি বহুত দ আছে বৰষুণ আহে তাৰপিছত এইখানিমিনি ৰাস্তাটো দি চাওক মানুহ চাওক এদি ওলাব লাগিব আৰু সোমাব লাগিব চাওকচোন অৱস্থা অৱস্থা চাওক ক'ত অ হাই দি এৰে আৰু ভিৰ পাই সেয়াতো কাৰবি সেয়া অন্তৰৰ পৰা ভক্ত লং আমাৰ নোকৰ বাই ভিৰৰ মাজত ক'ৰবাত বহি আছে একবাৰো দেখা নাপালোঁ আইতাক দেখুৱাম ৰ অলপমান হয়তা আজি প্ৰথম আহিছে না আজি প্ৰথম আহিছে না আজি প্ৰথম আহিছে না আজি প্ৰথম আহিছে আপোনালোকে আগতে আহিছে ক'ৰ পৰা আহিছে আপোনালোকে অঁ নুনতলাৰ ওচৰৰে আইতাজনী চাওক আহিছে
কর্মস্থান ঠিক আছে ভালকে থাকক আপনি তেরোতে মানে হেনা নহয় কারণ ভগবানের স্থান মানে পবিত্র স্থান সেইকাৰণে জট হলেও ছাতি জ্বলাব পাৰে সেইকাৰণে এই লাইনটো দিছে ধুনীয়া কৰি ছাতি জ্বলাব নো টেনশন আমি নৃত্য চাঙাল আইসা দে আমার গান মানে বেশি লোক নাই কবা সময় কৃষ্ণ রাধার লগত এটা অরুণোদয় কাপড় কিমান বলে প্রকাশ পায় কোনো জানে কি ইখনো মেইন গেট সেয়া নকৰো নেকি ইমান ভিৰৰ মাজত কেনেকৈ সেয়া কাৰিম অঁ মেইন গেটতহে মেইন গেটত এইবাৰ আমি এটা প্ৰশ্ন আগবঢ়াইছো পুৰা গৈছে প্ৰশান্ত মহাগৰ এই ৰাস্তা জুই লাগি গৈছে চাওক মাৰ মাৰ ঠিক আছে মাৰ এতিয়া প্ৰসাদ বিতৰণ কৰিব চাম এইটো আৰু পুৰুষ এইটো মহিলা আৰু এইটো কৃষ্ণৰ মূৰ্তি বনাইছে নাই এইটো কৃষ্ণৰে হ'ব অঁ কৃষ্ণৰ প্ৰসাদ বিতৰণ কেন্দ্ৰ পুৰুষ এণ্ড মহিলা আমি এতিয়া নাযাওঁ অ আমাৰ কইতা গাঁৱৰ দে আইছা দে বাবাৰ মন্ত্ৰী সেয়া জনালো ফাইনেলি ফট হৈ গ'ল মনৰ হাল পূৰণ কৰিব আৰু ইফালে মানে কি কৰিব মানুহে মানুহ না তামান মানুহ চাৰি মানে মানুহে মানুহ সেইকাৰণে মানে বহুত অসুবিধা হয় সেয়া কৰাৰ কাৰণে আৰু ইয়াত মনৰ ইচ্ছা মানে সেয়া কৰিব নোৱাৰোঁ কাৰণ মানুহ অসংখ্য না ভিৰ সেইকাৰণে ভিনকীয় বাবাৰ মন্দিৰতে সেয়া জনালোঁ আৰু ফাইনেলি বহিব জাগা বিচাৰোঁতে বিচাৰোঁতে ফাইনেলি পাই গ'লোঁ চাওক এইফালে চাইডত আৰু আমি উপায় নাই আৰু চাওক দুটা বাজিল দুটা ত্ৰিছ হ'ল যাম আৰু বেছি দেৰি নকৰোঁ কাৰণ গৰম লাগিছে বহুত আৰু আমাৰ তাত খেলা চলি আছে ফুটবল খেলা সেইকাৰণে সোনকালে যাব লাগিব ফাইনেলি বৌক লগ পালোঁ বৌ কেনেকুৱা খবৰ ভালনে ফাইনেলি যাওঁ ঘৰত হৈ গ'ল তিনিটা বাজিল এতিয়া এনেই গাড়ীখন ওলাই দিব দিছোঁ